न्याय मंदिर चौहदत एन कला बजार बसर बसर धरी चलिसे कला बजार मोर हाथ आपुन देखिसे एन पंचाश टकिया दलिल किन्तु पंचाश टकिया दलिल आपुन भरव लगे सत्तर टका आदालतक मानुहे न्याय मंदिर बुली कय आरु न्याय विचारी मानु आदालत जाए किन्तु आदालतर सम्मुखते चले दलिल एने दर दाम विभिन्न आईनी काम व्यवहार है एक दलिल पेपर किन्तु कासारी जो आपुन बीस टकिया अथवा पंचाश टकिया दलिल कागज विचार जाए तेंते प्रथम एटाई उत्तर दलिल कागज ना किन्तु जदिहे आपुन अधिक धन दिबले मान्ति है तेंते क्रय करिब पारिब दलिल पेपर दलिल तो इतना धरक क्या मैं शर्टेज हो जाए ठीक है किन्तु जेतिया धरक আমি অলপমান বেছি এমাউন্ট দিম বুলি কওঁ তেতিয়া অটোমেটিকলি কৰবা উলাই যাম আমি নাজানো কিন্তু শর্টেজ হয় বুলি কয় বিশ টকা দলিলটো 60 টকা লয় আৰু পঞ্চাশ টকা দলিলটো 80 টকা বা 70 টকা তেনেকুৱা কিবা এটা লয় আৰু এইটো মই যোনটো সঁচা হয় সেইটো কথা কৈ আছো দে এইটো একদম সঁচা কথা চলি আছে এনেকুৱা বিশ টকা দলিলত ত্ৰিশৰ পৰা চল্লিশ টকা পঞ্চাশ টকা দলিলত সত্তৰৰ পৰা আশী টকা এইদৰে বছৰ বছৰ ধৰি ন্যায়ালয়ৰ চৌহদতে এখন কলা বজাৰ চলাই আহিছে এটা দুষ্ট চক্ৰ প্ৰথম কথা হৈছে আপোনাৰ 20 টকা 10 টকাৰ দলিল আমি বিচাৰিলেও নাপাওঁ এটো জাস্ট বিকজ অফ হয়তো তেওঁলোকে বেছি প্ৰাইচত বিক্ৰী কৰিব পাৰে 20 টকাৰখন ডাবল বিক্ৰী কৰিব আৰু প্ৰত্যেকটো দলিলৰ মানে ডাবলতছৈ বেছি দাম আৰু হে আৰু সৰুটো ষ্টাম্পটো মানে ক্ৰাইচিছে হয় সেইটোৱে আৰু আমি বস্তুটো অবজেকশ্যন কৰিবলৈ আমাৰ কোনো উপায় নাই বাট আমি বহুত সাফাৰ আৰু সেইটো অধিবক্তাৰ পৰা সর্বসাধারণলৈ সকলোৰে এটাই প্রশ্ন কোনে চলাইছে দলিলৰ কলা বেহা সকলোৰে চকুৰ আগত চলি থকা এই ব্যৱসায় কিয় নেদেখে আৰক্ষীয়ে আপুনি যদি কাছাৰীলৈ কম মূল্যৰ দলিল অর্থাৎ পঞ্চাশ টকাতকৈ তলৰ যিবিলাক মূল্য আছে সেই মূল্যৰ দলিল বিচাৰি আহে তেন্তে সেই ধৰণৰ দলিল আপুনি লাভ কৰাৰ আশা খুবেই ক্ষীণ কিন্তু ইয়াৰ কাৰণ কি সঁচাকৈয়ে কাছাৰীত অভাৱ ঘটিছে নেকি কম দৰৰ দলিলৰ নে এয়া একাংশৰ কাৰণে হৈ পৰিছে ধন খটাৰ এটা সুযোগ দলিল পেপাৰৰ কলা পেহাৰ এই অকথিত কাহিনী আমি পৰৱৰ্তী সময়ত আৰু অধিক ৰূপত ফাটিল কৰিম ভিডিঅ' জাৰ্নেলিষ্ট পৰাগৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট এনডি 24. আপুনি চাই আছে এনডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত